ডিব্ৰুগড় লাহোৱালৈ আহি আছোঁ আজি গাড়ী কিনিবলৈ মাৰুতি চুজুকি কোম্পানীৰ আপোনাৰ বিমলৰ ডিলাৰৰ পৰা চুইফ্ট VXI আপোনালোকে চাব গাড়ীখন কেনেকুৱা লাগে জনাব। আমি আহি ডিলাৰ পাই গ'লোহি, এতিয়া বহি আছোঁ, বহিব দিছে, তাৰপিছত বা কি দিয়ে। এতিয়া বহিব দিছে, আমি বহি আছোঁ পূৰা ইয়াত। এতিয়া আমাক আনি পিনি ৰিংবোৰ দেখুৱাইছে, এইবোৰ চাওক অলপ ইয়াৰ মানে চেঞ্জ কৰি আপুনি যদি তাৰ সেইকেইটাৰ পৰা যদি চেঞ্জ কৰিব বিচাৰে এইকেইটা লগাব পাৰে। 5টা লগাব লাগিব স্পেচ চকাটো সৈতে। প্ৰায় ডিজাইন আছে, যাৰ যিটো পচন্দ হয় এইবোৰ আপোনাৰ ৰেইন গাৰ্ডৰ ওপৰত লগাব পাৰে। ইয়াৰ ছিট কভাৰ আপোনাৰ চুইফ্ট VXI এখনৰ কাৰণে 7,500 টকা, মানে দাম বেছি আৰু। এইফালে মিউজিক চিষ্টেম লগাব পাৰে, এনেকুৱা কিন্তু যে তাত মিউজিক চিষ্টেম আছে লগাব নালাগে, সেইখিনি বস্তু আমাৰ প্ৰয়োজন নাই, ছিট কভাৰটো প্ৰয়োজন হ'ব। আৰু এইবোৰ আপোনাৰ দেখিছে কিবা কিবি বেছিভাগ বস্তু লাগিয়ে সেইবোৰ আৰু কেইটামান লগাবলৈ দিয়া হ'ল। এটা লগোৱা হৈছে, কেনেকুৱা লাগিছে জনাব। আগৰ ফ্ৰণ্টৰ লাইটৰ সেইটো আপোনাৰ কভাৰটো ইয়াত নাই, সেইটো বাহিৰত লগাবগৈ লাগিব। এতিয়া আৰু অলপ বাকী আছে লগাবলৈ, সেইকেইটা বস্তু লগাই ল'ব লাগিব। বেহেতলো এই বস্তুটো যে লগাইছে, এই বস্তুটো অকল ডিজাইনৰ কাৰণেহে। আপোনাৰ দেখিবলৈ মানে গাড়ীখন ভাল লাগে আৰু যিকোনো বস্তু নহওক গাড়ীখন বস্তুখিনি লগাই থাকিলে ভাল লাগে, বা কিবা অলপ লেংটা টাইপৰ লাগে। এতিয়া আপোনাৰ চাইকেল লগাবলৈ চিম্পুল হয়, আঠাটো মানে এনেকৈ সৰু টেপৰ নিচিনাকৈ উঠাই পিনি এইটো তাত বহাই পিনি হেঁচি দিলেই হৈ গ'ল। কিন্তু এই বস্তুটো লগাওঁতে আপোনালোকে এটা কথা লক্ষ্য কৰিব, যদি ভালকৈ নলগায় আপোনাৰ উঠি আহে। এইটো ছিট কভাৰ লগোৱা হৈছে। জেকটো ইয়াত ফিটিং কৰি দিয়ে, কিন্তু জেকটো ইয়াত দিয়া নাই, তাত সোমিয়াই দিব জেকটো, এতিয়া বাহিৰতে আছে। গাড়ীখন হৈছেগৈ আৰু মোটামুটি, আৰু বেছি নাই। আগৰ সেই এনেকৈ আপোনাৰ এইটো মানে আগৰ মানে ডিজাইন আৰু এইটো তাত লগাব, কেনেকুৱা লাগে চাব। ডিজাইনটো লগাই আছে, লগাই মেলি আজৰি হৈছেগৈ আৰু তাৰ পৰা বেছি কাম নাথাকিবগৈ। এই বোকা পাত দুটা লগাবলগীয়া আছে পাছত, সেইকেইটা লগালে তাৰপিছত আমি আজৰি হ'ম। তাৰপৰা গাড়ীখন শ্ব'ৰুমলৈ নি আমাৰ হাতত দিব চাগে। লগাই আছে তেওঁ বেছিটা, আৰু ভিতৰত অকণমান দেখুৱাই দিছোঁ আপোনালোকক কেনেকুৱা লাগিছে। শ্ব'ৰুমলৈ আনিলে গাড়ীখন, এতিয়া কিবা টেম্পু ৰেজিষ্ট্ৰেশ্যনটো লগাই দিয়ে হেনো। টেম্পু ৰেজিষ্ট্ৰেশ্যন লগাই পিনি গাড়ীখন আমাৰ হাতত আগবঢ়াই দিব, টেম্পু ৰেজিষ্ট্ৰেশ্যনটো। এতিয়া আমি গাড়ীখন লৈ আহিলোঁ বাহিৰৰ
দোকানত আপোনাৰ যোনটো কাৰ ডিজাইন দোকান থাকে তাত আপোনাৰ অলপ মানে মডিফাই কৰিলোঁ আৰু আপোনালোকে দেখিছে হেণ্ডেল লক লগোৱা হ'ল পূৰা মজা এইফালে গ্লাছখন লগোৱা হ'ল তাৰপৰা আগৰ এই লাইটৰ কভাৰটো লগোৱা হ'ল ইয়াত যিটো পায় আৰু ফগলাইটো লগোৱা হ'ব এতিয়া ইয়াত লগাই আছে আপোনালোকে দেখিছে ধুনীয়াকৈ লগাই দিয়ে মানে এতিয়া আগৰ ফগলাইটটো লগাবলৈ আছে এই ফগলাইটটোৱে লগালে আপোনাৰ এটাই হ'ব আৰু গ্লাছত ক'লা পেপাৰ মৰা কথা আছিলে আপোনাৰ আজি সময়টো দেৰি হ'বগৈ সেইটো মাৰিব নোৱাৰে ফগলাইটটোতে টাইমটো গুচি যাব আকৌ এদিন ৰাখিম সেইদিনাখনি আপোনালোকক মানে কি মই আকৌ এদিনাখনি বেলেগখন গাড়ী নি ভালকৈ একদম মডিফাই কৰাটো আপোনাক দেখাই দিম ধুনীয়াকৈ কেনেকৈ প্ৰথম পৰা আজি মানে কি পেপাৰ লগত নহ'লে যদি সেইখনকে নিয়া হয় সেইখনকে দেখাম বাৰু চাবচোন কেনেকুৱা লাগে